আজি দিনটো 4 বছৰ পিছত পাবি তো কিন্তু 4 বছৰ পিছত আহি দিনটো আৰু 4 বছৰ পিছত আহি ন 4 বছৰ পিছত আহি ন আজি দিনটো 4 বছৰ পিছত আহি আজি দিনটো 4 বছৰ পিছত আহি নমস্কাৰ বন্ধু বন্ধুসকল কি খবৰ আপোনালোকৰ আশা কৰো সবৰে ভাল মোৰতো ভালেই তো মানে আমাৰ কলেজত কি হয় এইটো কি কয় বিএড আৰু অৰিয়েণ্টেশ্যন প্ৰগ্ৰামৰ কাৰণে হেৰি দিছে নেক্সট উইক হ'ব তাৰিখটোতো পাহৰি থাকিলোঁ 3 তাৰিখৰ পৰা নেকি তাতে স্কিট তাৰপিছত আপোনাৰ কি আছিলে ছিংগিং ডান্সিং এভৰিথিং মানে যি যি বস্তু আছে আৰু ইনক্লুড বিএডৰ আমাৰ ঘৰৰ চাওক কোন আহিছে নতুন আলহী ন কৈ আলহী হয় একদম পুৱাই পুৱাই আলহী আহিছে আপোনালোকে চিনি নাপায় আমি চিনি পাওঁ আমাৰ আলহী ন টিকিলি লগা ন আহিছে আমাৰ বাইদেউ গৰাকীৰ ঘৰত আহিছিলো কি হ'ব বা বেলেগ আৰু দেই আজি মানে এভৰি মুভমেণ্ট মই কেপচাৰ কৰি আছো জানানে যিমান পাইছো আৰু হ'ব বাইদেউ হ'ব আমি এতিয়া কলেজ যাম কলেজত যাই তাতে কি কি কৰো কি কি নকৰো দিয়ক আজি চেটলাইন টেটলাইন ভিডিঅ'টো বনাই দিম মই স্পীকাৰডাল আনিব ভাবি থাকিলো মোৰ পৰা ওলাই মানে ধুনীয়াকে মই ক্লিপ এটা বনালো এডিটিং কৰিলো হেৰি কৰিলো এটা ক্লিপটো নহ'লে ৰেকৰ্ড নহ'লে দেই এইবিলাক কাণ্ড মোৰ লগত নহয় কাৰ লগত হ'ব আজি লিপ ইয়াৰ আজিৰ দিনটোতো কেতিয়াও ঘূৰি নাহে 4 বছৰ পিছত আহিব ন সেইকাৰণে চবকে কেপচাৰ কৰি আছো আজি আৰে ভাই কি কৰি দেখা নাই হাই দিয়া হাই দিলে হব চব মই কি দে কবাত কিবা ৰাজ আছে আজি তই আৰু মই কি বনাবা তো আমাৰ কলেজত কি হ'ব অৰিয়েণ্টেশ্যন প্ৰগ্ৰাম ন চব অৰিয়েণ্টেশ্যন হ'ব তো আমি চবে ড্ৰামা তাৰপিছত ডান্স ছিংগিং চব মানে প্ৰেক্টিছ কৰি আছো একদম ঢিলাই দিম চাৰিটা চাৰিটা গ্ৰুপ আছেতো তো এইকেইদিন আৰু বেয়া কষ্ট কৰি আছো বহুত কষ্ট এই আমাৰ মেইন মেইন মানুহ যে গীতৰ মানে এই নকবি তো চাই থাকিব আজি দিনটো মানে এভৰি মোমেণ্ট কিয় কেপচাৰ কৰি আছো আজি দিনটোতো আৰু 4 বছৰ পিছত আহিব ন সেইকাৰণে কিবা আজি দিনটো 4 বছৰ পিছতহে আহিব সেইকাৰণে এভৰি মোমেণ্ট কেপচাৰ কৰি আছো এগিলা চাওঁ একো ক'বা নাজানে তহঁত মোৰ মোৰ লগত থাকিলে মই ডন ডন ফিল কৰিম তই নহয় দে তই নাম ছোৱালী ইয়াতে আছে ৰ যাই আছো কি গৰম লাগছে অ কি ভাল পাইছে নাই এতিয়া কি তই মুখত কি সোমাইছা এইটো বেলেগ গ্ৰুপৰ হয় দেই ইমান এন্ধাৰ এন্ধাৰ চা আজিৰ দিনটো 4 বছৰ পিছত পাবি তই মোৰ ভিডিঅ'টো চাই আৰু মেমৰিজবিলাক তুই ৰিকল কৰিবি এইটো প্ৰডাক্টো নহ'ব কিয় অৰ্ডাৰ নহ'ব নহয় চা আজিৰ দিনটোতো 4 বছৰ পিছত আহিব না সেইকাৰণে ক্লিপ লৈ আছো চবেই আহ চবেই
অডিটোরিয়ামতে ইয়াত কোন কোন আছে চাই যাও কোনটো গ্রুপ তহতে সেইটো এৰি ইয়াতে কব্জা কৰিছ না এইটো চম্পাৱতী হয় দে ও সাল আছে বেয়া কথা ন বেলেগৰ গ্ৰুপৰ বস্তু চোৱাটো তামাম হিডেন টেলেণ্ট আছে জানেতে হিডত কাৰোবাৰ যদি নিজৰ পেচন মানে হবি লৈ যদি কনফিউজন আছে ন বি এডত আহক চব টেলেণ্ট চব হবি তাৰপিছত পেচন মানে গোটেই ওলাই আহিব চবৰে কোনোবা কোনোবা গ্ৰুপে কৰি আছে দে পাঁচটা গ্ৰুপ আছিলে পাঁচটা গ্ৰুপৰ মোৰ গোটেইবিলাক গ্ৰুপত দেখুওৱা হ'ল নে নাই মই নাজানো কনফিউজ মানে কোনটো গ্ৰুপ ক'ত আছে কি আছে একো পাত্তা পোৱা নাই মই নিজে কনফিউজ ভালকৈ নাজানো তো এতিয়া ঘৰ যাম মানে ৰুম যাম তাৰপিছত চাগে মই ঘৰ যাম আজি আমাৰ মানে ইণ্টাৰ্ণশ্বিপৰ হেৰি দিলে লিষ্ট মাৰিলে কোনে কোনখন স্কুলত গৈ মানে পঢ়াব আমাৰতো এমাহ হয় ন কি জানানে এটা কথা চবেই বি এডটো কামোৰ কামোৰ বুলি কয় ন একচুৱেলি কামোৰ ঠিক নহয় বহুত ইণ্টাৰেষ্টিং হয় মানে যোনখিনি এক্টিভিটিজ মানে ইয়াতে ইনক্লুড আছে ন বি এডত বহুত ইণ্টাৰেষ্টিং হয় কিন্তু আপোনাৰ টাইম বহুত লয় মানে আৰ্টৰ ড্ৰামা গোটেই মানে বস্তুখিনি মিলি বহুত কামোৰ হয় কিন্তু আপুনি যদি মন লগাই কৰে কি বুলি কয় এতিয়া চাওক আৰ্টৰ বহুত কৰিব লগা থাকে ন আপুনি যদি আপোনাৰ পেচন আছে ভাল পায় তেতিয়াহ'লে বহুত ইণ্টাৰেষ্টিং মানে আপোনাৰ লগত কথা আপুনি কেনেকৈ মানে বি এডটোক ইণ্টাৰেষ্টিং বনাব পাৰে আৰু কেনেকৈ মানে বস্তুটো কিন্তু মজা ন সেইটো ল'ব পাৰে বায়'মেট্ৰিক দিব লাগে বায়'মেট্ৰিক এতিয়া এনেকুৱা আছে নেকি বাৰু পাছ কৰিব পৰা নাই যে কিয় চবে এতিয়া মানে যাব মোৰ যাব লৈছে আৰু মই ষ্টেণ্ডডাল আনিছিলো ভিডিঅ' শ্বুট কৰিবৰ কাৰণে সেইডাল ইয়াতে এৰি থৈ গৈছো কোনো নাই ইয়াতে আজি ব্লগটো এনেকুৱাই হ'ল জানে আপোনালোকক যদি ভাল লাগিছে ভালটো লাগিবই দিয়কচোন হেৰি কৰিব লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব দেই ছাবস্ক্ৰাইব কৰিলে দিল খুচ হৈ যায় তাৰপিছত ৰ'ব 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 এই মোৰ জংকম হ'ব দেই মোৰ আকৌ আজি ঘৰ যাব লগা আছে আমি যদি ডান্স কৰোঁ তেতিয়াহ'লে পাতানীৰ প্ৰয়োজন হ'ব মোক আৰু পাতানী
মোর নাই ইয়াতে ঘর যাব লাগবে কথা নিয়ে যাওয়া নাই আজি ঘর গই আকাল পুয়া আহ এইটো মোৰ বহুত বেছি প্ৰব্লেম হ'ব।